ৱেলকাম বেক টু মাই চেনেল। আজিৰ ভিডিঅ'টিত মই ইণ্ডিয়ান জিঅ'গ্ৰাফিৰ পাৰ্ট ফ'ৰ লৈ আহিছোঁ। অলৰেডি তিনিটা পাৰ্ট আপলোড কৰা হৈছে, চ' দিছ ইজ দ্য পাৰ্ট ফ'ৰ য'ত আমি কিছুমান ইম্পৰ্টেণ্ট প্ৰশ্ন আলোচনা কৰিম। তেতিয়াহ'লে আহক ভিডিঅ'টি ষ্টাৰ্ট কৰোঁ। প্ৰথম প্ৰশ্নত সোধা হৈছে, ইন হুইচ অফ দ্য ফলোয়িং কোষ্ট গুল্ফ অফ মান্নাৰ ইজ লোকেটেড। ত' নিম্নোক্ত কোনখন ৰাজ্যত বা কোনখন ৰাজ্যৰ কোষ্ট লাইনত আপোনাৰ গুল্ফ অফ মান্নাৰ চিটুৱেটেড হয়। আৰু গুল্ফ অফ মান্নাৰ আপোনালোকে ইমেজত দেখিবলৈ পাইছে, এয়া গুল্ফ অফ মান্নাৰ, ঠিক আছে। আৰু এই গুল্ফ অফ মান্নাৰ আমাৰ তামিলনাডু ষ্টেটৰ কোষ্ট লাইন যিটো আছে, যিটো আমাৰ ইণ্ডিয়ান অ'চিয়ানৰ লগত কোষ্ট লাইন ক্ৰিয়েট কৰিছে, তাত আমাৰ গুল্ফ অফ মান্নাৰ লোকেটেড হয়। শ্ৰীলংকাৰ নৰ্থ ৱেষ্ট ডিৰেকশ্যনত অৱস্থিত হয় গুল্ফ অফ মান্নাৰ, ঠিক আছে। চ' আমি আগবাঢ়িছোঁ। হোৱাট ইজ দ্য নেম অফ চাউথৰ মষ্ট হিল ৰেঞ্জেছ ইন ইণ্ডিয়া। চ' ভাৰতবৰ্ষৰ আটাইতকৈ দক্ষিণাত্যত অৱস্থিত যিটো হিল ৰেঞ্জ আছে, যিটো পাহাৰ অঞ্চল আছে, পাহাৰীয়া অঞ্চল, তাক আমি নিম্নোক্ত কোনটো অঞ্চলক জানো আমি যে চাউথৰ মষ্ট হিল ৰেঞ্জ বুলি, ঠিক আছে। আৰু সেইটো হৈছে কাৰ্ডামান হিল, যাক আমি ইলাইচি হিল বুলিও কোৱা হওঁ, ঠিক আছে, কোৱা হয় কাৰ্ডামান হিল। আপোনালোকে ইমেজত দেখিবলৈ পাইছে, এয়া কাৰ্ডামান হিল। চ' কাৰ্ডামান হিল কি হয় আপোনাৰ, যিটো তামিলনাডু আৰু কেৰেলা দুখন ৰাজ্যত বিয়পি আছে, চাউথ ইষ্ট কেৰেলা আৰু চাউথ ৱেষ্ট তামিলনাডুত বিয়পি আছে এই কাৰ্ডামান হিলটো। চ' কামিং টু দ্য নেক্সট কুৱেশ্যন, দ্য ট্ৰেডিশ্যনেল নেম চাহায়াদ্ৰি ইজ অফ হুইচ অফ দ্য ফলোয়িং। চ' যিটো ট্ৰেডিশ্যনেল নেম হয় এটা চাহায়াদ্ৰি, আচলতে বৰ্তমানৰ নিম্নোক্ত কোনটো অঞ্চলক আমি চাহায়াদ্ৰি বুলি আগতে জানিছিলোঁ, আগতে কোৱা হৈছিল, ঠিক আছে। আৰু সেইটো হৈছে আমাৰ ৱেষ্টাৰ্ণ ঘাট, যিটো আমাৰ ৱেষ্টাৰ্ণ ঘাট গুজৰাটৰ পৰা ষ্টাৰ্ট কৰি কেৰেলা তামিলনাডুলৈকে বিয়পি আছে। চ' পেনিনচুলাৰ ভাৰতৰ যদি আপুনি চাবলৈ যায়, তেতিয়াহ'লে গুজৰাটৰ পৰা ষ্টাৰ্ট কৰি এই যিটো হিল ৰেঞ্জ এটা একদম কেৰেলালৈকে বিয়পি আছে, যিটো মাউণ্টেইন ৰেঞ্জ, তাক আমি ৱেষ্টাৰ্ণ ঘাট বুলি কওঁ, আৰু যাক আগতে চাহায়াদ্ৰি নামেৰে জনা গৈছিলে। ঠিক আছে ফ্ৰেণ্ডছ, আগবাঢ়িছোঁ আমি তেতিয়াহ'লে। চ' নেক্সট সোধা হৈছে, হুইচ অফ দ্য ফলোয়িং ফেক্টৰ ইজ ৰেছপনচিবল ফৰ ল' ৰেইনফল ইন দ্য ইষ্টাৰ্ণ শ্লপ অফ দ্য ৱেষ্টাৰ্ণ ঘাট। চ' আমাৰ যিটো ৱেষ্টাৰ্ণ ঘাট আছে, ভাৰতবৰ্ষৰ যিটো ৱেষ্টত যিটো ৱেষ্টাৰ্ণ ঘাট আছে, সেই ৱেষ্টাৰ্ণৰ এটা ছাইড আছে ইষ্ট, এইটো ৱেষ্টাৰ্ণ ঘাটৰ ইষ্ট শ্লপ আৰু এইটো হৈছে ৱেষ্ট শ্লপ, ঠিক আছে। চ' আমি ইমেজত ভালকৈ দেখাবলৈ চেষ্টা কৰিছোঁ। চ' যিটো এইটো যদি আমাৰ ৱেষ্টাৰ্ণ ঘাট হয়, ইয়াৰে এইটো আপোনাৰ ইষ্ট ছাইড হয়, ক্ষমা কৰিব, ৱেষ্ট ছাইড হয়, আৰু এইটো হ'ব আমাৰ ইষ্ট ছাইড, ঠিক আছে, ইষ্ট পূৰ্বাঞ্চল। চ' এইটো আমাৰ ৱেষ্ট, এইটো আমাৰ ইষ্ট ছাইড, আৰু এই ৱেষ্ট ছাইড যিটো আছে সেইটো উইণ্ড ৱাৰ্ড ডিৰেকশ্যন হয়, অৰ্থাৎ এইটো ছাইডে আপোনাৰ বতাহটো বেছি লাগে, ঠিক আছে। বতাহটো আমাৰ যিটো আৰবিয়ান চি আছে, আৰবিয়ান চিৰ পৰা যিটো উইণ্ড ডিৰেকশ্যনটো হয় ডাইৰেক্ট ইয়াতে হিট কৰে, ঠিক আছে। আৰু সেইবাবে কি হয়, এই অঞ্চলত থকা ঠাইবোৰত বৰষুণৰ পৰিমাণটো বেছি হয়, কাৰণ যেতিয়া মেঘবিলাক আহি ইয়াত খুন্দা খায়, বতাহ আহি ইয়াত খুন্দা খায়, তেতিয়াহ'লে ইয়াত চাৰ্কুলেট কৰি থাকে আৰু এই অঞ্চলত বৃষ্টিপাত বেছি হয়, ঠিক আছে। কিন্তু ইয়াৰ অপজিট ছাইডে যদি চাই, ডিউ টু দিছ হাইট, এই আপোনাৰ পৰ্বত বা পাহাৰৰ কাৰণে আপোনাৰ যিখিনি ৱেট এয়াৰ যিখিনি, সেইখিনি ইয়াতে চাৰ্কুলেট হৈ থাকে আৰু বাকী ড্ৰাই এয়াৰখিনি এইটো ছাইড গুচি যায়, আৰু যাৰ ফলত ইয়াতে ৰেইনফলৰ পৰিমাণটো কম, ঠিক আছে। আৰু সেইকাৰণে আপোনালোকে চাব যে পুনেত যিটো ৰেইনফল, এমাউণ্ট অফ ৰেইনফল, সেইটো মুম্বাইত হোৱা এমাউণ্ট অফ ৰেইনফলতকৈ বহু বেছি গুণে কম হয়, ঠিক আছে। চ' দিছ ইজ দ্য মেইন ৰিজন। চ' আমি যদি ক'বলৈ যাওঁ, যিটো লিৱাৰ্ড লোকেশ্যন, সেইটো হয় মেইন কাৰণ, অপশ্যন নম্বৰ চি, যিটো লিৱাৰ্ড অৰ্থাৎ এইটো এই শ্লপিংটো যিটো যিটো ড্ৰাই এৰিয়া, এই লিৱাৰ্ড লোকেশ্যনৰ কাৰণে ইয়াত বৰষুণৰ পৰিমাণটো কম, ঠিক আছে। চ' ৱেষ্টাৰ্ণ ঘাটৰ যিটো ইষ্ট ছাইড আছে, ইষ্টাৰ্ণ শ্লপ, তাত বৰষুণৰ পৰিমাণটো কম হয় সেইকাৰণে। চ' নেক্সট আমি আগবাঢ়িছোঁ ফ্ৰেণ্ডছ, হুইচ অফ দ্য ফলোয়িং ৰিজন ইজ ফেমাছ ফৰ দ্য লায়ন টেইলড মেকেক। চ' লায়ন টেইল মেকেক হৈছে, আপোনালোকে দেখিবলৈ পাইছে, এটা মাংকি বান্দৰৰ প্ৰজাতি হয়, ওৱান অফ দ্য অল্ডেষ্ট ফেমিলি অফ মাংকি, আৰু যিটো আমাৰ স্পেচিয়েলি ৱেষ্টাৰ্ণ ঘাট অফ কেৰেলাত পৰ্যাপ্ত পৰিমাণে পোৱা যায়, ঠিক আছে। নেক্সট সোধা হৈছে, হুইচ অফ দ্য ফলোয়িং ইজ দ্য হাইয়েষ্ট পইণ্ট ইন ইণ্ডিয়া। চ' আটাইতকৈ ওখ পইণ্ট কোনটো হয় ভাৰতবৰ্ষৰ, আৰু মই অলৰেডি আপোনালোকক কৈছিলোঁ কাঞ্চনজংঘা, ঠিক আছে। যদি আমাৰ ইণ্ডিয়াৰ সোধা হয় কাঞ্চনজংঘা, আৰু যদি এজ এ হল সোধা হয় তেতিয়া মাউণ্ট এভাৰেষ্ট হয় হিমালয়ৰ, আৰু যদি ইনক্লুডিং পি অ' কে, ঠিক আছে, যিটো ডিছপুটেড হয় পাকিস্তান অকুপাইড কাশ্মীৰ, চ' ডিছপুটেড এৰিয়া, আৰু এই পি অ' কেত আছে আপোনাৰ কে টু, যিটো গডিন অষ্টিন বুলি কোৱা হয়, চ' কে টু কিন্তু আপোনাৰ কাঞ্চনজংঘাতকৈ ওখ হয়, আৰু এজ এ হল যদি ইণ্ডিয়াৰ ক'বলৈ যায় আটাইতকৈ উচ্চ শৃংগ হয় কে টু, কিন্তু যদি আপুনি একদম ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়া যদি ক'বলৈ যায় আনডিছপুটেড, তেতিয়াহ'লে কাঞ্চনজংঘা হয় হায়েষ্ট পিক, ঠিক আছে। চ' নেক্সট প্ৰশ্নটো হৈছে, হুইচ অফ দ্য ফলোয়িং প্লেচ ইন দ্য জম্মু এণ্ড কাশ্মীৰ ইজ ফেমাছ ফৰ চেফ্ৰন কাল্টিভেশ্যন। চ' আপোনালোকে নিশ্চয় জানে যে চেফ্ৰন কাল্টিভেশ্যনৰ ক্ষেত্ৰত জম্মু এণ্ড কাশ্মীৰ
শীৰ্ষত আছে, ঠিক আছে। আৰু সেই অনুযায়ী জম্মু এণ্ড কাশ্মীৰৰ কোনটো ঠাইত আটাইতকৈ ছেফ্ৰন উৎপন্ন হয়, আৰু সেই ঠাইডোখৰ হৈছে পেম্পোৰে, ঠিক আছে। চ' পেম্পোৰে হৈছে জম্মু এণ্ড কাশ্মীৰৰ যিডোখৰ ঠাই য'ত আটাইতকৈ বেছি ছেফ্ৰন কাল্টিভেশ্যন হয় আৰু প্ৰায় 15 কিলোমিটাৰ নিলগত অৱস্থিত হয় শ্ৰীনগৰৰ পৰা, ঠিক আছে। নেক্সট প্ৰশ্নটো আমি আগবাঢ়িছোঁ যে হুইচ অফ দ্য ফলোয়িং ইণ্ডিয়ান ষ্টেটছ অৰ ইউনিয়ন টেৰিটৰিজ উইটনেছেছ মোৰ দেন 50% ট্ৰাইবেল পপুলেশ্যন অফ দ্য ট'টেল পপুলেশ্যন। সোধা হৈছে টোটেল পপুলেশ্যনৰ ভিতৰত, গোটেই পপুলেশ্যনৰ ভিতৰত মোৰ দেন 50%, 50% বেছি আপোনাৰ ট্ৰাইবেল পপুলেশ্যন আছে আৰু কোনখন ষ্টেট বা ইউনিয়ন টেৰিটৰিত আছে নিম্নোক্ত, সেইটো সোধা হৈছে। আৰু আমি জানো সেইটো হৈছে দাদ্ৰা এণ্ড নগৰ হাভেলী, ঠিক আছে। দাদ্ৰা এণ্ড নগৰ হাভেলীত জনসংখ্যা আছে প্ৰায় 3.43 লাখ, ঠিক আছে, 343,000 2011 চনৰ চেঞ্চাছ অনুযায়ী। আৰু ইয়াৰে আপোনাৰ মোৰ দেন 50% হৈছে ST পিপল, ঠিক আছে, স্কিডুল ট্ৰাইব, ঠিক আছে। তেতিয়াহ'লে আমি আগবাঢ়িছোঁ, হুইচ অফ দ্য ফলোয়িং ইজ দ্য ইণ্ডিয়াছ অল্ডেষ্ট ৰিফাইনাৰী ইন ইণ্ডিয়া। চ' ইণ্ডিয়াছ অল্ডেষ্ট ৰিফাইনাৰী বুলি ক'বলৈ গ'লে আপোনালোকে নিশ্চয় জানে ডিগবৈ ৰিফাইনাৰী, চ' যিটো আমাৰ অসমত অৱস্থিত, ঠিক আছে। অসমৰ ডিগবৈ ৰিফাইনাৰী, এইটো অল্ডেষ্ট ৰিফাইনাৰী হয়, 1901 চনত স্থাপন কৰা হৈছিলে ব্ৰিটিছৰ দ্বাৰা, ঠিক আছে, সেই সময়ত ব্ৰিটিছ চৰকাৰ আছিলে। হুইচ অফ দ্য ফলোয়িং মিনাৰেল হেজ এনাদাৰ নেম কল্ড ব্ৰাউন ডাইমণ্ড। চ' ব্ৰাউন ডাইমণ্ড বুলি কোনটো মিনাৰেলক কোৱা হয়? আৰু ব্ৰাউন ডাইমণ্ড বুলি কোৱা হয় আমাৰ লিগনাইটক, ঠিক আছে। চ' ব্লেক ডাইমণ্ড আমাৰ কলক কোৱা হয়, আপোনালোকে গম পায় কয়লা, কিন্তু ব্ৰাউন ডাইমণ্ড আমাৰ লিগনাইটক কোৱা হয়, যিটো কালাৰটো ব্ৰাউন হয়, ঠিক আছে। লিগনাইট ওৱান কাইণ্ড অফ কলে হয়, সেইটো ব্ৰাউন ইন কালাৰ হয়, আৰু সেইটো আমাৰ আটাইতকৈ বেছি পৰিমাণে পোৱা যায় তামিলনাডুত, ঠিক আছে। চ' তামিলনাডু ইজ দ্য মেজৰ প্ৰডিউচাৰ অফ লিগনাইট, ছেকেণ্ড হায়েষ্ট পোৱা যায় আমাৰ গুজৰাটত পোৱা যায়, ঠিক আছে। আফটাৰ তামিলনাডু আমি লিগনাইট ক'ত পাওঁ? গুজৰাটত পাওঁ, মনত ৰাখিব, গুজৰাটত পোৱা যায়। চ' নেক্সট আমি আগবাঢ়িছোঁ, হুইচ ওৱান অফ দ্য ফলোয়িং ষ্টেটছ হেজ দ্য মেজৰিটি এণ্ড দ্য মেজৰ অইল ফিল্ডছ ইন ইণ্ডিয়া, ঠিক আছে। আৰু ডেফিনেটলি এইটো আসাম হয়, অসমত আটাইতকৈ তেল বেছি পোৱা যায়, মেজৰ ফিল্ড যিবিলাক আছে অইল ফিল্ড সেইবিলাক অসমতে পোৱা যায়, ঠিক আছে। চ' নেক্সট প্ৰশ্নটো হৈছে ছিলেক্ট দ্য কাৰেক্ট নন ৰিনিউৱেবল চ'ৰ্চ অফ এনাৰ্জি। নিম্নোক্ত চাৰিটা বিকল্পৰ ভিতৰত যে সোধা হৈছে নন ৰিনিউৱেবল চ'ৰ্চ অফ এনাৰ্জি কোনটো হয়, চ' ইয়াতে চাওক আপোনালোকে হাইডেল অৰ্থাৎ হাইড্ৰ' ইলেক্ট্ৰিক যিটো এনাৰ্জি, যিটো আমাৰ জলবিদ্যুৎ প্ৰকল্প, চ' হাইডেলতটো ডেফিনেটলি ৰিনিউৱেবল এনাৰ্জি, আপুনি পানীটো ৱাটাৰটো এবাৰ ইউজ কৰাৰ পিছত আকৌ ইউজ কৰিব পাৰিব, ঠিক আছে, নবীকৰণ যোগ্য। তাৰপিছত আমি যদি ছ'লাৰ চাবলৈ যাওঁ, ডেফিনেটলি ছ'লাৰটো আমাৰ নবীকৰণ যোগ্য হয়, তাক আমি পুনৰ নবীকৰণ কৰিব পাৰোঁ, ঠিক আছে। উইণ্ড পাৱাৰ যিটো আমাৰ বতাহৰ দ্বাৰা যিটো উইণ্ড কল, আমি ইয়াতে এইটো ৰিনিউৱেবল চ'ৰ্চ অফ এনাৰ্জিয়ে হয়, উইণ্ড যিটো বতাহটো আমি পুনৰ ব্যৱহাৰ কৰিব পাৰোঁ, কিন্তু যিটো থাৰ্মেল এনাৰ্জি তাক আমি পুনৰ ব্যৱহাৰ কৰিব নোৱাৰোঁ, নন ৰিনিউৱেবল চ'ৰ্চ অফ এনাৰ্জি। চ' কাৰেক্ট এনচাৰ ইজ ইয়ৰ থাৰ্মেল এনাৰ্জি। হুইচ অফ দ্য ফলোয়িং ইজ নট ওৱান অফ দ্য ফেক্টৰ ফৰ ইণ্ডাষ্ট্ৰিয়েল লোকেশ্যন এণ্ড ডেভেলপমেণ্ট। চ' যিটো ইণ্ডাষ্ট্ৰিয়েল লোকেশ্যন, ইণ্ডাষ্ট্ৰি গঢ়ি তোলা যিকোনো এটা ঠাইৰ ক্ষেত্ৰত বা তাৰ উন্নয়নৰ ক্ষেত্ৰত নিম্নোক্ত কোনটো এটা কাৰক নহ'ব পাৰে, ঠিক আছে। আৰু সেইটো হৈছে আপোনাৰ পপুলেশ্যন ডেন্সিটি। পপুলেশ্যন ডেন্সিটিৰ ওপৰত কোনো মেটাৰ নকৰে। চ' আমি ঘনত্ব বেছি থকা ঠাইটো আমি ইণ্ডাষ্ট্ৰি বনাব পাৰোঁ, ডেভেলপমেণ্ট হ'বও পাৰে তাত। আকৌ ঘনত্ব কম থকা ঠাইটো আমি, যিটো জনসংখ্যাৰ ঘনত্ব কম থকা ঠাইটো আমি ইণ্ডাষ্ট্ৰি ডেভেলপ কৰিব পাৰোঁ, ঠিক আছে। চ' এনেকুৱা টাইপৰ প্ৰশ্ন বিভিন্ন পৰীক্ষাত সোধা হয়, ঠিক আছে, অলপ কনফিউজিং হয় যিবিলাক প্ৰশ্ন। চ' হুইচ অফ দ্য ফলোয়িং ইজ দ্য ইণ্ডিয়াছ আৰ্লিয়েষ্ট আইৰণ এণ্ড ষ্টীল কোম্পানী। চ' ভাৰতবৰ্ষত আটাইতকৈ পুৰণি যিটো আইৰণ এণ্ড ষ্টীল কোম্পানী, সেইটো কোনটো হয় সোধা হৈছে। আৰু সেইটো হয় আপোনাৰ টিস্কো, মনত ৰাখিব, টিস্কো যিটো হয় টাটা আইৰণ এণ্ড ষ্টীল কোম্পানী লিমিটেড, ঠিক আছে। টিস্কো যিটো আমাৰ 1907 চনত স্থাপন হৈছিলে, যাৰ হেডকোৱাৰ্টাৰ হৈছে আপোনাৰ মুম্বাই, ঠিক আছে, মুম্বাইত ইয়াৰ হেডকোৱাৰ্টাৰ। আৰু টিস্কো হৈছে আমাৰ অল্ডেষ্ট ইণ্ডিয়ান আইৰণ এণ্ড ষ্টীল কোম্পানী। সোধা হৈছে হোৱাট ৱাজ দ্য ৰিজন ফৰ ডেভেলপমেণ্ট অফ দ্য ফাৰ্ষ্ট মডাৰ্ণ কটন মিল ইন মুম্বাই। চ' মুম্বাইত ফাৰ্ষ্ট মডাৰ্ণ কটন মিল স্থাপন কৰা হৈছে, আকৌ 1854 চনতে প্ৰথম যিটো বম্বে স্পাইনিং মিল, সেইটো মুম্বাইতে স্থাপন কৰা হৈছিলে, বৰ্তমান আৰু মুম্বাইত। আৰু ডিউ টু কটন গ্ৰ'য়িং এৰিয়া, ঠিক আছে, কটন খুব বেছি উৎপন্ন হয় মহাৰাষ্ট্ৰত মুম্বাই, গতিকে ওচৰত থকা কটন গ্ৰ'য়িং এৰিয়াবিলাকৰ কাৰণে ফাৰ্ষ্ট মডাৰ্ণ কটন মিল স্থাপন কৰা হৈছিলে, ঠিক আছে। হুইচ ওৱান অফ দ্য ফলোয়িং ফেক্টৰ ৱাজ ৰেছপনচিবল ফৰ দ্য ডেভেলপমেণ্ট ইন ইন্দিৰা গান্ধী কেনেল। চ' ইন্দিৰা গান্ধী কেনেল যিটো আছে, যিটো আমাৰ পাঞ্জাব হাৰিয়ানা পৰা ষ্টাৰ্ট কৰি একদম থৰ মৰুভূমি যিটো ৰাজস্থানলৈকে বিয়পি আছে, ঠিক আছে। আৰু এই যিটো আপোনাৰ ইন্দিৰা গান্ধী কেনেল, তাৰ ডেভেলপমেণ্টৰ মূল আঁৰতে হৈছে
এগ্রিকালচাৰ ডেভেলপমেণ্ট, ঠিক আছে। চ' ইন্দিৰা গান্ধী কেনেলটো ওৱান অফ দ্য মেজৰ চ'ৰ্চ অফ আপোনাৰ ইৰিগেশ্যন হয় ইন দিছ ড্ৰট এৰিয়া, যিবিলাক এৰিয়া আপোনাৰ ড্ৰাই এৰিয়া য'ত আপোনাৰ মৰুভূমি সদৃশ এৰিয়া যিবিলাক হয় তাত ইৰিগেশ্যনৰ মেইন ছাপ্লাই বা মেইন ফেক্টৰ হয় আমাৰ কেনেল, ইন্দিৰা গান্ধী কেনেল, যিটো ইৰিগেশ্যনৰ মেজৰ ছাপ্লাই, ঠিক আছে। আৰু এগ্ৰিকালচাৰ ডেভেলপমেণ্টৰ লগত যথেষ্ট জড়িত হয় ইন্দিৰা গান্ধী কেনেলটো। ইয়াক আগতে কিন্তু ৰাজস্থান কেনেল বুলি কোৱা হৈছিল, ফ্ৰেণ্ডছ মনত ৰাখিব, ৰাজস্থান কেনেল বুলি কোৱা হৈছিল। 1984ত ইয়াক ইন্দিৰা গান্ধী কেনেল নামাকৰণ কৰা হয়। হুইচ অফ দ্য ফলোয়িং ইজ দ্য ইণ্ডিয়াছ লংগেষ্ট হাইৱে, বিভিন্নবাৰ পৰীক্ষাত সোধা হৈছিলে, আৰু সেইটো হৈছে NH-44। NH-44 যিটো নেশ্যনেল হাইৱে 44, সেইটো লংগেষ্ট হাইৱে অফ ইণ্ডিয়া, আৰু এইটো আপোনাৰ ষ্টাৰ্ট হয় শ্ৰীনগৰৰ পৰা কন্যাকুমাৰীলৈকে, ঠিক আছে। শ্ৰীনগৰ টু কন্যাকুমাৰী, যিটো তামিলনাডুৰ কন্যাকুমাৰী, চাউথৰ মষ্ট পইণ্ট অফ ইণ্ডিয়া, ঠিক আছে। কিমান কিলোমিটাৰ হয় এইটো? 3745 কিলোমিটাৰ, মনত ৰাখিব, 3745 কিলোমিটাৰ বিয়পি আছে এই ৰুটটো, ঠিক আছে। চ' নেক্সট হৈছে আপোনাৰ, এইখিনিতে কৈ থওঁ টোটেল কিমানটা হাইৱে আছে কেতিয়াবা সুধি দিয়া হয়। টোটেল NH আছে 87টা এজ অফ নাও, ঠিক আছে, টোটেল 87টা NH আছে। দ্য নেশ্যনেল ৱাটাৰৱে ওৱান অৰ NW-1 ইজ লোকেটেড ইন ইণ্ডিয়া এণ্ড ৰানছ ফ্ৰম হালদিয়া টু এলাহাবাদ একৰছ ফ্ৰম হুইচ অফ দ্য ফলোয়িং ৰিভাৰ ছিষ্টেম। চ' যিটো NW-1 নেশ্যনেল ৱাটাৰৱেজ, যিটো নেশ্যনেল ৱাটাৰৱেজ আছে, যিটো আমাৰ বেংগালৰ, ৱেষ্ট বেংগালৰ হালদিয়াৰ পৰা এলাহাবাদলৈকে, ইউপিৰ এলাহাবাদলৈকে বিয়পি আছে, আৰু কোনটো ৰিভাৰ ছিষ্টেমৰ দ্বাৰা বিয়পি আছে সেইটো সোধা হৈছে। আৰু শুদ্ধ উত্তৰটো হৈছে গংগা, ঠিক আছে। গংগা নদীৰ দ্বাৰা এই নেশ্যনেল ৱাটাৰৱে ওৱানটো হালদিয়াৰ পৰা এলাহাবাদলৈকে বিয়পি আছে। টোটেল কিমানটা আপোনাৰ ৱাটাৰৱেজ আছে সেইটো সোধা হৈছে, যদি সোধা হয় পৰীক্ষাত মনত ৰাখিব। 111টা ৱাটাৰৱেজ আছে এজ অফ নাও, 106টা ৱাটাৰৱেজ 2016ত আপোনাৰ ৰিকগনাইজ কৰা হৈছে, 2016ত 106টা ৰিকগনাইজ কৰা হৈছে, ঠিক আছে। ত' টোটেল 111টা নেশ্যনেল ৱাটাৰৱেজ এতিয়ালৈকে আছে। চ' কামিং টু দ্য নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোয়িং ইজ দ্য লাৰ্জেষ্ট ফ্ৰেছ ৱাটাৰ লেক ইন ইণ্ডিয়া। চ' লাৰ্জেষ্ট ফ্ৰেছ ৱাটাৰ লেক বুলি ক'লে আমি ক'ব লাগিব উলাৰ লেক, জম্মু এণ্ড কাশ্মীৰ, ঠিক আছে। চ' ফ্ৰেণ্ডছ, অলপ কনফিউজিং হয় লেকৰ প্ৰশ্নবিলাক। যদি লাৰ্জেষ্ট ব্ৰেকিচ ৱাটাৰ লেক বুলি কোৱা হয় তেতিয়াহ'লে কিন্তু চিল্কা লেক হ'ব। চ' চিল্কা লেকৰ যিটো পানীটো সেইটো চল্টি হয়, ব্ৰেকিচ হয়, ঠিক আছে। আৰু উলাৰ লেকৰ পানীটো ফ্ৰেছ হয়, গতিকে ফ্ৰেছ ৱাটাৰ যদি সোধা হয় তেতিয়াহ'লে লাৰ্জেষ্ট হ'ব উলাৰ লেক, আৰু যদি ব্ৰেকিচ ৱাটাৰ লেক অথবা চল্টি ৱাটাৰ লেক সোধা হয় তেতিয়াহ'লে লাৰ্জেষ্ট লেক হ'ব চিল্কা লেক, ঠিক আছে। তাৰপিছৰ প্ৰশ্নটো হৈছে, হুইচ অফ দ্য ফলোয়িং ইজ নট ট্ৰু এবাউট পুষ্কৰ লেক, যিটো ৰাজস্থানস্থিত পুষ্কৰ লেক। চ' সেইটোৰ বিষয়ে কোনটো শুদ্ধ নহয়, নিম্নোক্ত কোনটো অল্টাৰনেটিভ শুদ্ধ নহয়। ইট ইজ ইন ৰাজস্থান ষ্টেট, শুদ্ধ হয়। ইট ইজ এ নেচাৰেল লেক, অশুদ্ধ, ঠিক আছে। এইটো এটা নেচাৰেল লেক নহয়। পুষ্কৰ লেক ইজ এন মেন মেড আৰ্টিফিচিয়েল লেক, ঠিক আছে। ইট বিলংছ টু লুনি ৰিভাৰ, ইটছ অলছো কাৰেক্ট। ইট ছাৰ্ফেচ এৰিয়া ইজ 22 কিলোমিটাৰ স্কুৱেৰ, ইয়াছ অলমষ্ট 22 কিলোমিটাৰ স্কুৱেৰে হয় ইয়াৰ এৰিয়াটো। গতিকে ইটছ নট এন নেচাৰেল লেক, এইটো এটা আৰ্টিফিচিয়েল লেক, ডেটছ ৱাই অপশ্যন নম্বৰ বি ইজ কাৰেক্ট ইন দিছ কুৱেশ্যন। চ' ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টোত এইখিনিয়ে আছিলে, আশা কৰোঁ আপোনালোকে ভাল পালে। ভিডিঅ'টি ভাল লাগিলে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।